মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত ক্লাছ ছেভেনৰ ছ'চিয়েল ছায়েন্সৰ হাফ ইয়াৰলি এক্সামত অহা কুৱেশ্যন পেপাৰখন আমি আলোচনা কৰিম। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। এক নম্বৰ দিছিলে যে চমুকৈ উত্তৰ লিখা, এক নম্বৰ দিছিলে যে দ্ৰাঘিমা ৰেখাৰ সৰ্বমুঠ সংখ্যা কিমান, বি নম্বৰ দিছিলে বিষুৱ ৰেখাক আগবোলে, চি নম্বৰ দিছিলে কৌণিক দূৰত্বৰ একক কি, আৰু ডি নম্বৰ দিছিলে পৃথিৱীক নিজ মেৰুদণ্ডত ঘূৰিবলৈ কিমান সময় লাগে, ই নম্বৰ দিছিলে ভাৰতীয় মানসময়ৰ দ্ৰাঘিমাংশ কিমান। তাৰপিছত দুই নম্বৰ দিছিলে যে পাৰ্থক্য লিখা, অক্ষৰেখা আৰু দ্ৰাঘিমাৰেখাৰ মাজত পাৰ্থক্য লিখিবলৈ দিছিলে, আৰু স্থানীয় সময় আৰু মান সময়, এই গোটেইবিলাক মই তোমালোকক দি দিছিলোঁ। তিনি নম্বৰ দিছিলে যে খালী ঠাইবোৰ কৰা, এক নম্বৰ দিছিলে পৃথিৱীৰ পৰিধিয়ে কেন্দ্ৰত 10 ডিগ্ৰী কোণ কৰি থাকে, কিমান ডিগ্ৰী কোণ কৰি থাকে, বি নম্বৰ দিছিলে দ্ৰাঘিমা ৰেখাৰ মান বা জোখক ডেচ বোলে, চি নম্বৰ দিছিলে মানিকবোৰ সাধাৰণতে ডেচ পদাৰ্থ, আৰু ডি নম্বৰ দিছিলে মাটি ডেচ আৰু ডেচ পদাৰ্থৰে গঠিত। নেক্সট 4 নম্বৰ দিছিলে যে ভূতক বুলিলে কি বুজা, চমুকৈ লিখা, ইয়াতে দিছিলে 5 নম্বৰ। 5 নম্বৰ প্ৰশ্ন, শিল কেইপ্ৰকাৰৰ আৰু কি কি বুজাই লিখিবলৈ গৈছিলে, ইয়াতে দিছিলে তোমালোকক 7 নম্বৰ। 6 নম্বৰ প্ৰশ্ন দিছিলে যে সমাধান কৰা, গ্ৰীণিজত মান সময়মতে 7 বাজিলে কোনো এখন ঠাইত দুপৰীয়া 12 বাজে, ঠাইখনৰ দ্ৰাঘিমাংশ নিৰ্ণয় কৰিবলৈ কৈছিলে। 7 নম্বৰ দিছিলে চমু টোকা লিখা, যিকোনো দুটাৰ বিষয়ে চমুকৈ লিখিবলৈ দিছিলে, মণিক দিয়া আছিলে হিউমাছ আৰু আগ্নেয়শিল, ইয়াৰে যিকোনো দুটাৰ বিষয়ে মানুহক চমুকৈ লিখিবলৈ কৈছিলে। নেক্সট প্ৰশ্নটো দিছিলে যে শুদ্ধ উত্তৰটো বাছি উলিয়া, এই নম্বৰ দিছিলে পৃথিৱী পৃষ্ঠৰ পৰা কেন্দ্ৰলৈ 4টা 3টা নেতৃত্ব স্তৰলৈ গঠিত, বি নম্বৰ দিছিলে ভূতক গড়ে প্ৰায় 20, 30 না 25 কিলোমিটাৰ ডাঠ, চি নম্বৰ দিছিলে পৃথিৱীৰ গৰ্ভ মানে হ'ল ভূতক গুৰুমণ্ডল আৰু কেন্দ্ৰমণ্ডল, দুই নম্বৰ দিছিলে জীৱাশ্ম সাধাৰণতে গেডীয় নে আগ্নেয় নে ৰূপান্তৰিত শিলত পোৱা যায়, আৰু 9 নম্বৰ প্ৰশ্ন দিছিলে মাটি গাঠনত জলবায়ুৰ প্ৰভাৱ অপৰিহাৰ্য, এই কথাষাৰ বুজাই লিখা। গতিকে এইখিনিয়ে আছিলে সমাজ বিজ্ঞানৰ। যদি মানুহক এইখিনিৰ প্ৰশ্ন উত্তৰখিনিৰ ভিডিঅ' তোমালোকক বনাই দিব লাগে, কমেণ্ট কৰিবা, মই তোমালোকক দি দিম।